সকলোকে স্বাগতম জানাইছোঁ আসামিজ এডুকেটৰৰ আজিৰ এই নতুন ভিডিঅ'টোলৈ। পোষ্ট অফিচত যদি আপোনালোকৰ বেংক একাউণ্ট আছে তেনেহ'লে আপোনালোকৰ বাবে এই ভিডিঅ'টো অতি ইম্পৰ্টেণ্ট। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাবলৈ লৈছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। পোষ্ট অফিচৰ তৰফৰ পৰা এই খবৰটো আহিছে, গতিকে আপোনালোকে এই সম্পূৰ্ণ খবৰটো জানিবলৈ ভিডিঅ'টো স্কিপ নকৰাৰ পৰা শেষলৈকে চাই থাকিব। নতুনকৈ চাই থাকিলে চেনেলটোতে ছাবস্ক্রাইব কৰি লগতে কাষতে অহা বেল আইকনটো প্ৰেছ কৰি ল'ব, যাতে প্ৰতিদিনে এনেকুৱা ইম্পৰ্টেণ্ট ভিডিঅ' ন'টিফিকেশ্যন আপোনাৰ মোবাইলত সকলোৰে আগত পাব পাৰে। তেনেহ'লে আৰু দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, যদি আপোনালোকৰ ডাকঘৰত বা পোষ্ট অফিচত বেংক একাউণ্ট আছে তেনেহ'লে আপোনালোকৰ বাবে আহিছে এটা অতি গুৰুত্বপূৰ্ণ খবৰ। এতিয়াৰ পৰা আপোনালোকে পাব এটা বিশেষ সুবিধা, পোষ্ট অফিচৰ এটা নতুন চমক। এইবাৰ ডাকঘৰে আপোনাক অধিকধৰ সুতৰে আপোনাক আপোনাৰ ভৱিষ্যতক মজবুত কৰিব। SBI লগতে অন্যান্য বেংকবোৰতকৈ দিছে অধিক সুত ডাকঘৰে। তেনেহ'লে আপুনি ভৱিষ্যতৰ ওপৰত চিন্তা কৰি টকা জমা কৰাৰ সপোন দেখিব পাৰে। ডাকঘৰৰ যোগেদি য'ত উচ্চ হাৰত দিয়া হয় সুত আৰু আপোনাক বিশেষভাৱে লাভান্বিত কৰিব। পোষ্ট অফিচৰ বিশেষ চমকবোৰৰ ভিতৰত আপুনি প্ৰশংসা কৰিব পাৰে ফিক্সড ডিপ'জিটক। আপুনি বেছি লাভৰ আশা কৰিব পৰা এই ডিপ'জিটৰ সুযোগ অতি শীঘ্ৰেই গ্ৰহণ কৰক। এনে সুযোগ SBI, HDFC, ICICI আদিও আপোনাক দিব নোৱাৰে। এতিয়া জানো হওক পোষ্ট অফিচৰ ফিক্সড ডিপ'জিটৰ বিষয়ে। 1 নম্বৰ হয় এবছৰীয়া ফিক্সড ডিপ'জিট প্ৰি টেক্সত সুত দিছে SBI 4.99%, HDFCয়ে দিছে 5.10% আৰু ICICIয়ে দিছে 5%, কিন্তু ডাকঘৰে আপোনাক দিছে 5.50%। দ্বিতীয়টো হ'ল 5 বছৰীয়া ফিক্সড ডিপ'জিট যদি কৰে তেনেহ'লে আপোনাক পোষ্ট অফিচে দিছে 6.7% আৰু SBIয়ে দিছে আপোনাক 5.40%। HDFCত আপুনি 5 বছৰ ফিক্সড ডিপ'জিট কৰিলে পাব 5.30%, আৰু ICICIত আকৌ 5 বছৰীয়া ফিক্সড ডিপ'জিটত পাব 5.30%। এয়া আপোনালোকৰ বাবে সঠিক সময়, সুযোগৰ প্ৰলম্ব কৰি আপোনালোকে আপোনাৰ কষ্টৰ উপাৰ্জনৰ এটা অংশ পোষ্ট অফিচত এটা একাউণ্ট খুলি জমা কৰিব পাৰিব। আকৌ ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় উপকৃত হ'ব। তেনেহ'লে আজিৰে আহিছোঁ, কমেণ্ট কৰি জনাব পাৰে এই ভিডিঅ'টো কেনেকুৱা পালে। যদি নতুনকৈ চাই থাকে চেনেলটোতে ছাবস্ক্ৰাইব কৰি লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰিব, যাতে প্ৰতিদিনে এনেকুৱা ইম্পৰ্টেণ্ট ভিডিঅ' ন'টিফিকেশ্যন আপোনাৰ মোবাইলত সকলোৰে ভাৱ আগত পাব পাৰে। তেনেহ'লে আজিলে আহিছোঁ, ঘৰত সকলোৱে যিদিনটো সময় মংগলময় হওক। মই কালি আগতে নতুন ভিডিঅ'ত লগ পাম। জয় হিন্দ, জয় অসম।